my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 of Mathsৰ Chapter-4 ৰ উদাহৰণ 1 টো কৰাম আৰু সোয়া ইয়াৰ আগৰ ভিডিঅ'বোৰত মই এই চেপ্টাৰৰ যিমানটা এক্সাৰসাইজ কোৱেশ্চন আছে সকলো কেইটা কৰাই দি দিছো যে কেইটা লিংক মই ভিডিঅ'টোৰ ডেসক্ৰিপচনত দি দিম তোমালোকে চাই লবা এতিয়া আহা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সোয়া কোৱেশ্চনে কি কৈছে তলৰ পৰিস্থিতি কেইটাৰ গাণিতিকভাৱে প্ৰদৰ্শন কৰা সোয়া ইয়াতে এই উদাহৰণত দুটা পাৰ্ট দিয়া আছে দুয়োটা পাৰ্ট এই ভিডিঅ'তে কৰাম এতিয়া আহা এটা এটাকে কৰো ফাৰ্স্ট পাৰ্টত দিয়া আছে জন আৰু জয়ন্তী দুয়োৰে 45 টা মাৰ্বল আছে তেওলোকৰ প্ৰত্যেককে 5টা কৈ মাৰ্বল হেৰালে আৰু এতিয়া তেওলোকৰ হাতত থকা মাৰ্বলৰ সংখ্যা গুণফল 124 আমি উলিয়াব লাগে আৰম্ভণিত তেওলোকৰ কেইটা কৈ মাৰ্বল আছিল এতিয়া সো কোৱেশ্চনে কি কৈছে মই ভালদৰে বুজাই আছো সো কোৱেশ্চনে কৈছে যে আৰম্ভণিতে জন আৰু জয়ন্তীৰ হাতত টোটাল 45 টা মাৰ্বল আছিল আৰু তাৰ পিছতে তেওঁলোকে দুইজনে 5টা কৈ হেৰালে হেৰুৱাৰ পিছতে যিকেইটা মাৰ্বল আছিল দুইজনৰ হাতত সেইকেইটাক পূৰণ কৰিলে পূৰণফল হয় 124 আৰু কোৱেশ্চনে কৈছে আমাক ওলাব লাগে যে ষ্টাৰ্টিংত তেওঁলোকৰ হাতত কেইটাকে মাৰ্বল আছিল এতিয়া সো ছাত্ৰ-ছাত্ৰীসকল এই কোৱেশ্চনটোত ইয়াতে কৈছে যে আমি ওলাব লাগে ইয়াতে সো আমি ওলাব লাগে যে তেনেহলে ইয়াতে মেইন ফাৰ্স্ট হেডলাইন যেটো আছে তাতে কি কৈছে সো এবাৰ গাণিতিকভাৱে প্ৰদৰ্শন কৰা মানে অকল সমীকৰণ বনাই দিলে হৈ যাব আমি ওলাব না লাগে তেনেহলে সো সমীকৰণ বনাবলৈ হলে আমি যেটো ওলাব লাগে হেতু আমি ধৰিব লাগে সো এতিয়ালৈকে আমি যিমানটা কোৱেশ্চন কৰি আহি আছো সকলো কেইটা কোৱেশ্চনত আমাক কোৱেশ্চনে যি ওলাবলৈ দিছিল হেকেইটাই আমি ধৰিছো তেনেহলে ইয়াতো আমাক যি ওলাবলৈ কৈছে হেতুৱে ধৰিম সো কি ওলাবলৈ কৈছে আৰম্ভণিতে কেইটা কৈ মাৰ্বল আছিল তেওলোকৰ হাতত তেনেহলে মই ধৰিলম আৰম্ভণিতে জনৰ হাতত এক্সট্ৰা মাৰ্বল আছিল আৰু জয়ন্তীৰ হাতত 45 মাইনাস এক্সট্ৰা মানে কি দুইজনৰ মিলাই পেলাই 45 টা তেনেহলে এজনৰ এক্সট্ৰা হলে আনজনৰ এই 45 টাৰ পৰা এক্সট্ৰা বাদ দিয়াৰ পিছত যিমান থাকি সিমানটাই হয় নহয় তেনেহলে সোয়া এনেকুৱা ধৰিলো ধৰু সো তোমালোকক যেনেকুৱা কৈছো তেনেকুৱা ধৰি লৈছো সোয়া কি ধৰিছো এবাৰ চাই লও আকৌ ধৰু আৰম্ভণিত জনৰ হাতত থকা মাৰ্বলৰ সংখ্যা এক্সট্ৰা সো কোৱেশ্চনে কৈছে যে তেওঁলোকৰ আৰম্ভণিত কিমানটা কৈ আছিল তেনেহলে মই ধৰিছো জনৰ হাতত থকা আৰম্ভণিতে জনৰ হাতত আছিল এক্সট্ৰা আৰু জয়ন্তীৰ হাতত আছিল 45 মাইনাস এক্সট্ৰা কাৰণ দুইজনৰ মিলাই পেলাই 45 আছিল তেনেহলে এজনৰ এক্সট্ৰা হলে আনজনৰ 45 ৰ পৰা xক বাদ দিলে যিমানটা থাকিব সিমানটা এতিয়া সমীকৰণটো বনোৱাৰ আগতে ইয়াতে কোৱেশ্চনে আৰু এটা কথা কৈছে যে তেওঁলোকে দুইজনে কি কৰিছে 5টাকে মাৰ্বল হেৰুৱাইছে সেইখিনিও লিখিব লাগিব তাৰ পিছত আমি সমীকৰণ বনাম কাৰণ এই যেটো সমীকৰণ বনাবলৈ কৈছে এই যে কৈছে ইয়াতে কৈছে যে 5টা কৈ মাৰ্বল হেৰুৱাৰ পিছতে যিকেইটা মাৰ্বল বাকি আছিল হেকেইটাৰ পূৰণফল 124 মানে হেৰুৱাৰ পিছৰ খিনিৰে আমি সমীকৰণটো বনাব লাগিব তেনেহলে হেৰুৱাৰ পিছতে কিমানটাকে আছিল ইয়াতে আমি লিখো যে 5টা কৈ দুইয়ে মাৰ্বল হেৰুৱাৰ পিছত ইয়াতে লিখি দিছো ইয়াতে লিখি দিও according to question এইবোৰ ক্ৰমতে 5টা কৈ দুইয়ে মাৰ্বল হেৰুৱাৰ পিছত জনৰ বাকি থকা মাৰ্বলৰ সংখ্যা আৰু জয়ন্তীৰ বাকি থকা মাৰ্বলৰ সংখ্যা মানে কোৱেশ্চনে কৈ দিছে নহয় যে দুইজনে 5টা কৈ হেৰুৱাইছে তেনেহলে প্ৰথমতে আছিল জনৰ হাতত এক্সট্ৰা আৰু জয়ন্তীৰ হাতত এই 45 ৰ পৰা জনৰ হাতত যিমানটা আছিল সিমানটা বাদ দিলে যিমানটা হ'ব সিমানটা মানে 45 ৰ পৰা x বাদ দিয়াৰ পিছত যিমানটা হ'ব সিমানটা জয়ন্তীৰ হাতত প্ৰথমতে আছিল এতিয়া দুইজনে ইয়াৰ পৰা 5টাকে হেৰুৱাইছে সোয়া ইমানটা আছিল প্ৰথমতে তেনেহলে ইয়াৰ পৰা কি হ'ব হেৰুৱাৰ পিছত 5টা কমি যাব এটো হৈছে জনে 5টা হেৰুৱাৰ পিছত থকা মাৰ্বলৰ সংখ্যা এতিয়া জয়ন্তীৰ সোয়া জয়ন্তীৰ ষ্টাৰ্টিংত আছিল আৰম্ভণিতে আছিল 45 মাইনাস এক্সট্ৰা তেনেহলে ইয়াৰ পৰা কি কৰিব লাগিব 5টা হেৰুৱাৰ পিছত 5টা মাইনাস কৰিব লাগিব এতিয়া কিমানটা হল 45 মাইনাস 5 কিমান হ'ব 40 আৰু মাইনাস x আছে x ইমানটা আৰু জনৰ ইমানটা এতিয়া হৈছে হেৰুৱাৰ পিছতে জনৰ ইমানটা আৰু জয়ন্তীৰ ইমানটা এতিয়া কোৱেশ্চনে কৈছে যে হেৰুৱাৰ পিছত যি কেইটা হিয়তৰ ওচৰত বাকি আছে এই দুয়োটা সংখ্যাক পূৰণ কৰিলে হয় কিমান 124 তেনেহলে আমি ইয়াতে লিখো প্ৰমতে আকৌ প্ৰমতে ইয়াতে লিখিছো আকৌ প্ৰমতে কি যে কোৱেশ্চনে কৈছে যে জনে হেৰুৱাৰ পিছত যিমানটা হৈছে x - 5 টা হৈছে নহয় হেৰুৱাৰ পিছত জয়ন্তী হেৰুৱাৰ পিছত কিমানটা হৈছে এই মানটা মানে 40 মাইনাস এক্সট্ৰা আৰু এই দুইটা সংখ্যাক পূৰণ কৰিলে ছয়টো জনৰ আৰু এটো জয়ন্তীৰ 5টা কৈ মাৰ্বল হেৰুৱাৰ পিছত
আৰু কোৱেশ্যনে কৈছে এই দুইটাক পূৰণ কৰিলে কিমান হ'ব 124 ইয়াতে চোৱা এতিয়া চোৱা হৈছে এতিয়া ইয়াকে আমি সমীকৰণ বনাই দিলে আমাৰ গণিতিক প্ৰদৰ্শনটো হৈ যাব এতিয়া চোৱা ইয়াতে পূৰণ কৰি লিখি দিছোঁ x ইনটু চোৱা এই দুইটা পূৰণ হৈছে তেনেহ'লে পূৰণ কেনেকুৱা কৰিম x এৰে গোটেইখিনিকে এবাৰ -5 এৰে গোটেইখিনিকে চোৱা কৰিছোঁ x ইনটু 40 40x প্লাছ মাইনাছ মাইনাছ x স্কুৱেৰ এতিয়া x এৰে হৈ গৈছে এতিয়া -5 এৰে মাইনাছ প্লাছ মাইনাছ 5 4 জাৰ 20 আৰু লগত 0 আছে 0 মানে 540 গুণ 200 হয় এতিয়া মাইনাছ মাইনাছ প্লাছ 5 ইনটু x 5x ইকুৱেল দিছোঁ 124 আৰু 124 দিছোঁ এতিয়া চোৱা আমি কেলকুলেট কৰিম এইখিনি আৰু এই 124টো সেই সাইডত আছে এই সাইডত লৈ আহিম 40 চোৱা 40x আৰু 5x এ মিলি পেলাই 45x হৈ যাব আৰু x স্কুৱেৰ আছে x স্কুৱেৰ ৰাখোঁ আৰু চোৱা -200 ৰাখোঁ আৰু 5x টো ইয়াৰ লগত যোগ কৰি দিছোঁ এই প্লাছৰ 124টো এই সাইডত আনিলে -124 হৈ যাব ইকুৱেলৰ সেই সাইডত থাকিব কিমান 0 এতিয়া আমি সজাইও ল'ম আৰু কেলকুলেটো কৰি ল'ম চোৱা x স্কুৱেৰক সবৰ আগত লিখিব লাগিব কাৰণ স্কুৱেৰ টকাটো আগত তাৰপিছত x টকাটো এটো প্লাছৰ 45x আছে তাৰপিছত এইখিনি কেলকুলেট কৰি চোৱা এটো মাইনাছৰ এটো মাইনাছৰ আনসাৰ হ'ব মাইনাছৰ 200 আৰু 124 মিলি পেলাই 324 হৈ যাব ইকুৱেল 0 এতিয়া চোৱা সমীকৰণটো অলমোস্ট হৈ গৈছে এটা বস্তু বাকি আছে চোৱা সমুখত মাইনাছ থাকিব নালাগে তেনেহলে আৰু এটা মনে মনে মাইনাছেৰে এই গোটেই সমীকৰণক পূৰণ কৰি দিলে হৈ যাব চোৱা এটো মাইনাছে মাইনাছে প্লাছ হৈ যাব x স্কুৱেৰ এটো প্লাছে মাইনাছে -45x হৈ যাব 45x আৰু এটো মাইনাছে মাইনাছে প্লাছ হৈ যাব 324 ইকুৱেল 0 এতিয়া চোৱা এটোৰ গণিতিক প্ৰদৰ্শন হৈ গৈছে কোৱেশ্যনে আমাক যেটো কৈছিল এটো আমি লিখি দিছো সমাধান কৰিব নালাগে এতিয়া হা সেকেন্ড পাৰ্টটোকো এনেকুৱা গণিতিক প্ৰদৰ্শন কৰিলো এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল সেকেন্ড পাৰ্টটো সো কোৱেশ্যনে কি কৈছে এটা কুটিৰ শিল্পই এদিনত এটা নিৰ্দিষ্ট সংখ্যক পুতলা তৈয়াৰ কৰে দেখা গল প্ৰতিটো পুতলাৰ উৎপাদনৰ খৰচ টকাত 55 বিয়োগ এদিনত উৎপাদিত পুতলাৰ সংখ্যা এটা বিশেষ দিনত সমুদায় উৎপাদনৰ খৰচ আছিল 750 আমি নিৰ্ণয় কৰিব লাগে যে সিদিনাখন উৎপাদন হোৱা পুতলাৰ সংখ্যা কিমান এতিয়া চোৱা কোৱেশ্যনে কি কৈছে মই ভালদৰে বুজাই আছো চোৱা কোৱেশ্যনে এটা কুটিৰ শিল্পৰ কথা কৈছে আৰু কুটিৰ শিল্পটোত পুতলা তৈয়াৰ কৰাৰ কথা কৈছে আৰু কৈছে যে এটা নিৰ্দিষ্ট সংখ্যক পুতলা তৈয়াৰ কৰা হয় ডেইলি মানে প্ৰতিদিনে সেম সংখ্যক পুতলা তৈয়াৰ কৰা হয় আজি যিমানটা হৈছে কালিও কিমানটা হ'ব পৰহিও কিমানটা হ'ব এনেকুৱা আৰু কৈছে কি এদিনাখন দেখা গল যে এটা পুতলা উৎপাদনৰ খৰচ কিমান হয় জানা 55 ৰ পৰা সেই দিনা যিমানটা উৎপাদন হ'ব সেই সংখ্যাটোক মাইনাস কৰিলে এটা পুতলা উৎপাদনৰ খৰচ ওলাব তাৰ পিছতে কোৱেশ্যনে কৈছে যে এদিনাখন দেখা গৈছে যে এদিনাখন কাউন্ট কৰা হৈছে ধৰি লোৱা আৰু দেখা গৈছে যে মুঠ পুতলা যিমানটা বনোৱা হৈছে তাৰ খৰচ হৈছে কিমান 750 মানে 750 টকা লাগিছে এইকিটা বনাওতে আৰু কোৱেশ্যনে কৈছে যে আমাক ওলাব লাগে এদিনাখনত উৎপাদিত পুতলাৰ সংখ্যা কিমান মানে কৈছে সেইদিনা মানে তো যিকোনো এদিনৰ কথাই কৈছে বা সেইদিনাৰ কথা হৈছে যিদিনা আমাক কোৱেশ্যনে কৈছে যে কাউন্ট কৰি কোৱা হৈছে যে পুতলা কিটা তৈয়াৰ কৰোতে 750 খৰচ হয় তেনেহলে কোৱেশ্যনে কৈছে যে সেইদিনা কিমানটা পুতলা তৈয়াৰ কৰা হৈছিল এতিয়া আমি এটো সমাধান কৰিব নালাগে কোৱেশ্যনে ইয়াতে কৈছে তো আমি নিৰ্ণয় কৰিব লাগে মানে তো সমাধান কৰিব লাগে কিন্তু হেডলাইন চোৱা ইয়াৰ আগৰ কোৱেশ্যনৰ হেডলাইনটো চোৱা দুইটাৰ ক্ষেত্ৰত একে কথা কৈছে যে অকল গণিতিক প্ৰদৰ্শন কৰিব লাগে তেনেহলে সমীকৰণ বনাই থৈ দিলে হৈ গল এতিয়া চোৱা সমীকৰণ বনাবলৈ হলে আমি ধৰিব লাগিব চোৱা ধৰিম কি যেটো আমাক ওলাবলৈ কয় হেইটোহে আমি ধৰো তেনেহলে চোৱা ইয়াতে ওলাবলৈ কি কৈছে আমি নিৰ্ণয় কৰিব লাগে সিদিনাখন উৎপাদন হোৱা পুতলাৰ সংখ্যা চোৱা ধৰিম সিদিনাখন আৰু প্ৰতিদিনাখন একে কথা চোৱা কোৱেশ্যন আমাক কৈছে যে প্ৰতিদিনে সমান সংখ্যক পুতলা তৈয়াৰ হয় তেনেহলে আমি ধৰিম যে ধৰু প্ৰতিদিন উৎপাদন হোৱা পুতলাৰ সংখ্যা x সো ইয়াতে ধৰি লৈছো ধৰু প্ৰতিদিন উৎপাদন হোৱা পুতলাৰ সংখ্যা x টা এতিয়া ইয়াৰ সহায়ত ইয়াৰ পৰা সমীকৰণ বনাম ইয়াতে প্ৰথমতে লিখি দিও প্ৰশ্নমতে আমি সমীকৰণ বনামটো সেইকাৰণে লিখি দিছো কোৱেশ্যনে প্ৰথমতে কৈছে যে প্ৰতিটো পুতলাৰ খৰচ 55 বিয়োগ এদিনত উৎপাদন হোৱা পুতলাৰ সংখ্যা তেনেহলে এদিনত ইমানটা পুতলা উৎপাদন হয় তেনেহলে
এটা পুতলাৰ খৰচ কিমান হ'ব উৎপাদনৰ খৰচ ইয়াতে লিখি দিও এটা পুতলাৰ উৎপাদনৰ খৰচ সোৱা লিখি দিছো এটা পুতলাৰ উৎপাদনৰ খৰচ কিমান হ'ব সোৱা কোৱেশ্চনে কৈছে যে 55 বিয়োগ এদিনত উৎপাদন হোৱা পুতলাৰ সংখ্যা তেনেহলে এদিনত কিমানটা পুতলা উৎপাদন হয় এক্সটা তেনেহলে 55 বিয়োগ এক্সটা এতিয়া সোৱা এটা পুতলাৰ উৎপাদনৰ খৰচ হৈছে 55 - x টকা এতিয়া তাৰ পিছত আকৌ কি কৈছে সোৱা এটা বিশেষ দিনত সমুদায় উৎপাদনৰ খৰচ আছিল 750 মানে এটা বিশেষ দিনত দেখা গৈছে যে গুটেই কেইটা যিমানটা পুতলা বনোৱা হৈছে সকলো কেইটাৰ বনোৱাৰ খৰচ হৈছে 750 এতিয়া ইয়াৰ পৰা আমি সমীকৰণ বনাম এতিয়া সো ইয়াতে লিখি দিও এইখিনি কথা আকৌ প্ৰশ্ন কৈছে নহয় তেনেহলে আকৌ লিখিলো আকৌ প্ৰমতে সো এটা পুতলা খৰচ হৈছে ইমান 55 - x এইটো হৈছে এটা পুতলাৰ খৰচ এতিয়া মই এই এটা পুতলাৰ খৰচৰ লগত সেই দিনা কিমানটা পুতলা বনোৱা হৈছে সেইটোৰ সংখ্যা পূৰণ কৰি দিলে হৈ যাব নহয় এদিনত কিমানটা পুতলা তৈয়াৰ কৰা হয় এক্সটা হৈছে নহয় সোৱা এটা পুতলাৰ খৰচ ইনটু যিমানটা পুতলা আছে কিমানটা ধৰিলোৱা এটা বস্তু সোৱা ধৰিলোৱা এটা পুতলাৰ খৰচ 2 টকা আৰু এদিনাখনত 10টা পুতলা তৈয়াৰ কৰা হয় তোমালোকক খোদা হয় যদি 10টা বনাওতে কিমান টকা লাগিব তোমালোকে ডাইৰেক্টলি কৈ দিবা 20 টকা এটো কেনেকুৱা হল এটাৰ 2 টকা আৰু কিমানটা তৈয়াৰ কৰা হৈছে 10টা 2 * 10 = 20 হৈছে এনেকুৱা নহয় নেকি তেনেহলে ইয়াতো তেনেকুৱা এটাৰ খৰচ হৈছে ইমান টকা যেনেকৈ ইয়াতে কৈছে এটাৰ খৰচ 2 টকা আৰু মুঠ ইমানটা বনোৱা হৈছে যেনেকৈ ইয়াতে মুঠ 10টা বনোৱা হৈছে ইমানটা বনোৱা হৈছে তেনেহলে এটাৰ খৰচ পূৰণ মুঠ যিমানটা আছে কিমানটা ইকুৱেল হৈছে 750 এতিয়া ইয়াকে আমি পূৰণ কৰি দিলে আনসাৰ সমাপ্ত হৈ যাব কাৰণ আমাৰ গণিতিক প্ৰদৰ্শন হৈ যাব সমাধান কৰিব না লাগে সো এই x দি গুটেই কেইটাক পূৰণ x * 55 55 x plus a minus xx x square আৰু সো এই 750 টো সেই সাইডত আছে এই সাইডত আনিলে প্লাসৰ আছিল সেই সাইডত এই সাইডত আনিলে মাইনাসৰ 750 হৈ যাব ইকুৱেল হৈ সাইডত একো নাই মানে 0 থাকি যাব এতিয়া এটুক মই সজাই লওঁ x square টোত আগত লৈ আহো - x square আৰু তাৰ পিছত সিঙ্গেল x টো ইয়াতে প্লাসৰ 55x আছে প্লাসৰ 55x তাৰ পিছত আছে মাইনাসৰ 750 ইয়াতে সো অলমোস্ট সমীকৰণ হৈ গৈছে গণিতিক প্ৰদৰ্শন এটা বস্তু বাকি আছে কি সো সম্মুখত মাইনাস থাকিব না লাগে তেনেহলে এটো আতৰাম কেনেকুৱা আৰু এটা মনে মনে মাইনাস ধৰি লম মনে মনে মাইনাস ধৰি প্লাই ইয়াকে পূৰণ কৰি দিও সো মাইনাসে মাইনাসে প্লাস x স্কয়াৰ হৈ যাব আৰু এটো প্লাসে মাইনাসে -55 x হৈ যাব আৰু এটো মাইনাসে মাইনাসে প্লাসৰ 750 হৈ যাব ইকুৱেল 0 এইটোই হৈছে গণিতিক প্ৰদৰ্শন এই গুটেই সমীকৰণটোৰ আৰু আমি সমাধান কৰিব না লাগে চালে আমি সমাধান কৰিব পাৰিম মধ্যপদ বিশ্লেষণ পদ্ধতিটো পাৰিম বা যে কোনো এটা পদ্ধতিত পেলাই দিলেও পাৰিবা কিন্তু আমাক কোৱেশ্চনে কৈছে যে অকল গণিতিক প্ৰদৰ্শন কৰিব লাগে হেডলাইনত সেই কাৰণে দুইটা পাৰ্টৰ গণিতিক প্ৰদৰ্শন কৰিছো এতিয়া সোৱা ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা